আজিৰে পৰা মহিলা কংগ্ৰেছৰ গণস্বাক্ষৰ অভিযান আৰম্ভ সভানেত্ৰী মীৰা বৰঠাকুৰৰ নেতৃত্বত আৰম্ভ হৈছে অভিযান এটা সপ্তাহ ধৰি চলিব পৌৰকৰ বৃদ্ধিৰ বাবে ৰাজীৱ ভৱনৰ পৰা আৰম্ভ কৰা এই অভিযান চিটি বাছত উঠি বাছৰ যাত্ৰীৰ পৰা ললে স্বাক্ষৰ ৰাজপথ পদপথ দোকানী অটো চালকৰ পৰা চিটি বাছ যাত্ৰীলৈকে স্বাক্ষৰ ললে মহিলা কংগ্ৰেছে লগতে ঘৰে ঘৰে গৈ মূল্যবৃদ্ধিৰ বিৰুদ্ধে সৃষ্টি কৰিব জনজাগৰণ আৰু এই বিষয়ে আমাক অধিক জনাব আমাৰ প্ৰতিনিধি সাংবাদিক মৌসুমী শর্মা বৰুৱাই অতিরিক্ত মূল্যবৃদ্ধি আৰু জনসাধাৰণৰ ওপৰত কৰৰ বুজা যি ধৰণে এতিয়া বৃদ্ধি পাইছে তাৰ বিৰুদ্ধে মহিলা কংগ্ৰেছে প্ৰতিবাদ সাব্যস্ত কৰিছে তেওঁলোকে গণস্বাক্ষৰ অভিযানৰ জৰিয়তে আজিৰে পৰা এটা প্ৰতিবাদী কাৰ্যসূচী হাতত লৈছে এই যি সৰ্বসাধাৰণ ৰাইজৰ ওপৰত অত্যধিক মূল্যবৃদ্ধিৰ বুজা আৰু লগতে কৰৰ বুজা যি ধৰণে চৰকাৰে বৃদ্ধি কৰিছে তাৰ বিৰুদ্ধে তেওঁলোক মহিলা কংগ্ৰেছ ওলাই আহিছে আৰু মহিলা কংগ্ৰেছৰ উদ্যোগত এক গণস্বাক্ষৰ অভিযান আৰম্ভ কৰা হৈছে আজিৰে পৰা ৰাজীৱ ভৱনৰ পৰা এই গণস্বাক্ষৰ অভিযান আৰম্ভ হৈছে আৰু মহিলা কংগ্ৰেছে তেওঁলোকে ৰাস্তালৈ ওলাই আহি তেওঁলোকে জনসাধাৰণৰ কাষলৈ আহিছে আৰু গণস্বাক্ষৰ তেওঁলোকে ইতিমধ্যে আৰম্ভ হৈছে আৰু তেওঁলোক এই ধৰণে ৰাইজৰ মাজলৈ ওলাই আহিছে আৰু ওলাই আহি সকলোৰে পৰা স্বাক্ষৰ কৰিবলৈ আগবাঢ়িছে আৰু এই মুহূৰ্তত দেখা পাইছে তেওঁলোক চিটি বাছৰ ভিতৰত সোমাই পৰিছে আৰু চিটি বাছতো তেওঁলোকে ৰাইজৰ মতামত লবলৈ বা স্বাক্ষৰ লবলৈ তেওঁলোকে চেষ্টা কৰিছে গতিকে আমি কথা পাতিবলৈ আমি চেষ্টা কৰিম বাইদেউ মূল্যবৃদ্ধি আপোনালোকে যিটো গণস্বাক্ষৰ অভিযান আজি আৰম্ভ কৰিছে ৰাইজৰ কাষলৈ গৈছে কি বাৰ্তা চাওক আমি এসপ্তাহ জোৰোগা কাৰ্যসূচী হাতত লৈছো অসম প্ৰদেশ মহিলা কংগ্ৰেছৰ উদ্যোগত যিটো স্মাৰ্ট প্ৰিপেইড মিটাৰ এইটোৱে মানুহক যিটো জুৰুলা কৰিছে সবকা সাথ সবকা বিকাশৰ কথা কয় তাৰপিছতে আপোনাৰ আজি গৃহ নিৰ্মাণৰ ক্ষেত্ৰত গুৱাহাটীত মধ্যবিত্ত পৰিয়ালে লোন লৈ এটা ঘৰ বনায় আমি যেতিয়া শিল বালি আনো চালান কাটি পেলাই আনো এতিয়া অনুমেত্ৰীৰ ক্ষেত্ৰত ফিজ বৃদ্ধি কৰাইছে তেনে শিল বালিৰ ওপৰতো আপোনাৰ আমি এফালে চালান কাটি শিল বালি আনো আকৌ ঘৰৰ অনুমতি পাৰ্মিশ্যনৰ ক্ষেত্ৰত ঘৰৰ ভেলুৱেশ্যনৰ ওপৰতো তেওঁলোকে ফিজ বৃদ্ধি কৰাইছে গতিকে এইখন চৰকাৰে কয় সবকা সাথ সবকা বিকাশ ইফালেতো আপোনালোকে দেখিছে চিলিণ্ডাৰৰ দামো বৃদ্ধি হৈছে আৰু গোটেই পৌৰসভাবিলাকত গোটেই অসমতে কোনোখন জিলাৰ লগত কোনো সামঞ্জস্য নাই যাৰ যি খেয়ালখুচি মতে পৌৰসভাবিলাকে মাচুল বৃদ্ধি কৰিছে তাৰমানে এইখন চৰকাৰে ইষ্ট ইণ্ডিয়া কোম্পানী চলোৱা দি চলাব নেকি যে কৰ কালেক্টৰ চৰকাৰ গতিকে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক এটা কথা জনাব বিচাৰিছোঁ সবকা সাথ সবকা বিকাশৰ কথা কৈ কৈ দুনিয়াৰ কেলেংকাৰীবিলাক আপোনালোকে কৰিছে আৰু পইচাবিলাক নিজৰ ঘৰত ৰাখি ৰাইজৰ পইচাবিলাকৰ হৰাত কৰিছে গতিকে যেতিয়ালৈকে টেক্স ৰিডিউচ নকৰিব এই স্মাৰ্ট মিটাৰৰ কামবিলাক বন্ধ নকৰিব তেতিয়ালৈকে আৰু আপোনাৰ অনুষ্ঠানৰ জৰিয়তে মই অসমৰ ৰাইজক সজাগ কৰিব বিচাৰিছোঁ যে প্ৰিপেইড মিটাৰত যিটো তেওঁলোকে চক্ৰান্ত কৰিছে পইচা কালেকশ্যন কৰাৰ এটা কথা গভৰ্ণমেণ্ট অৱ ইণ্ডিয়াৰ গাইডলাইন হিচাপে ট্ৰান্সমিশ্যন এণ্ড কানেকশ্যনত যিখন চহৰত 15% লছ তাতকৈ বেছি থাকে তেতিয়া প্ৰিপেইড মিটাৰ লগাব পাৰে কিন্তু গুৱাহাটীত লছটো 15%ৰ ওপৰত হোৱা নাই তেতিয়াহ'লে কিয় প্ৰিপেইড মিটাৰ তেওঁলোকে লগাব আৰু আমাৰ যিবিলাক কালেকশ্যনৰ ক্ষেত্ৰত যিবিলাক ছিকিউৰিটি ডিপজিট কৰা আছিলে তেওঁলোকে সেই ছিকিউৰিটি ডিপজিট কিমান ডিপজিট হ'ল তাৰ ইউটিলাইজেশ্যনবিলাক তেতিয়াহ'লে কি কৰিছে আকৌ যে আমাৰ পৰা প্ৰিপেইড লগাইছে আজি এনেকুৱা এটা দুৰ্ভাগ্যজনক কথা দুখীয়া দৰিদ্ৰ মানুহে ঘৰত প্ৰিপেইড লগাই লোৱাৰ লগে লগে দুপৰীয়া যদি আলহী আহিছে 12টা বজাতে লাইনটো কটা গুচি গৈছে গতিকে এই কথাবিলাক কেনেকুৱা অৱস্থা হ'ব পাৰে এইটো হিমন্ত বিশ্ব শৰ্মাই ফ্ৰী লাইন চলাই থকা মানুহ মানে ফ্ৰী লাইনত MLA মন্ত্ৰী চলি থাকে তেওঁলোকে বুজি নাপায় কিন্তু আমাৰ নিচিনা সাধাৰণ মানুহে বুজি পাওঁ যে দুপৰীয়া অতিথি থাকোঁতে লাইনটোৰ ৰিচাৰ্জ খতম হৈ গ'ল বুলি পেলাই যেতিয়া লাইনটো কটা যায় কেনেকুৱা দুৰ্দশা হয় সেই কথাবিলাক বুজি পাওঁ সেইকাৰণে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক কৈছোঁ কৰ কালেক্টৰ ইষ্ট ইণ্ডিয়া কোম্পানীৰ দৰে কাম দেশ চলালে ৰাজ্য চলালে নহ'ব যদি সঁচাকৈ আমাকে গলচেপা দিব লাগে কৰ্ণাটকত উৎসৱ কৰিবলৈ কেলৈ গৈছে গোটেই নেদা কৰি কিয় ঘূৰি ফুৰিছে আমাৰ পইচা লৈ পেলাই খৰচ কৰি পেলাই হেলিকপ্টাৰ ফ্লাইটৰ পইচা খৰচ কৰি যদি পইচা নাই তেতিয়াহ'লে কম পইচা খৰচ কৰক আপোনালোকে হেলিকপ্টাৰ লৈ কৰ্ণাটকত উৎসৱ কৰিব হায়দৰাবাদত যাব ক'ৰবাত ক'ৰবাত গৈ পেলাই গোটেই 7খন ষ্টেটত আপোনালোকে প্ৰচাৰ খৰচ চলাবলৈ যাব আৰু আমাৰ পৰা প্ৰিপেইডত পইচা ল'ব শিলবালিত ডাবল টেক্স ল'ব এনেকেতো নহ'ব ৰাইজক এতিয়া ৰাইজক এতিয়া জাগ্ৰত কৰাব লাগিব আমি ৰাইজৰ মাজত সোমাম আজিৰ পৰা আমি ঘৰে ঘৰে মানুহৰ মাজত যাম।